নববৰ্ষলৈ মাজত মাত্ৰ দুটামান দিন বাকী আছে আৰু এইখিনি সময়ত দেখিবলৈ পাইছোঁ বনভোজস্থলী সমূহত বনভোজ প্ৰেমীয়ে ভিৰ কৰা পৰিলক্ষিত হৈছে মই এতিয়া উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ ধূপধৰা নিকটৱৰ্তী অসম মেঘালয় সীমান্ত হহুৱাত য'ত হহুৱাত মোৰ সহযোগে যদি দেখুৱাই এটা নদী আমি দেখিবলৈ পাব পাহাৰীয়া নৈ আৰু শিলৰ ফাঁকে ফাঁকে বৈ অহা পানীৰ যি শব্দ তাই শব্দত আচলতে মন্ত্ৰমুগ্ধ হৈ অসমৰ বিভিন্ন ৰাজ্যৰ বিভিন্ন ঠাইৰ পৰা বিভিন্ন জিলাৰ পৰা ইয়াতে লোকসকলে বনভোজ খাবলৈ আহিছে আৰু পুৰণিক বিদায় দি নতুনক আদৰাৰ যি প্ৰস্তুতি সেয়া ইয়াৰ পৰাই আৰম্ভ হৈছে মাজত মাত্ৰ যিহেতু দুটামান দিনহে বাকী আছে গতিকে এইখিনি সময়ত লগে ভাগে এসাঁজ খাই দুখবোৰ আঁতৰাই আচলতে আনন্দ মনেৰে নতুনক আদৰি ল'বৰ কাৰণে তেখেতসকলে এই হহুৱাত আহি উপস্থিত হৈছে ইয়াৰে যি প্ৰাকৃতিক পৰিৱেশ অতি মনোমোহা পৰিৱেশ শিলৰ ফাঁকে ফাঁকে যি নিৰৱিচ্ছিন্নভাৱে পাহাৰীয়া নৈখন বৈ আছে পাহাৰৰ তলতে অৱস্থিত এই নাকাচিকং বা এই হহুৱা অঞ্চল আৰু মেঘালয় সীমান্তৱৰ্তী যিহেতু এটা অঞ্চল গতিকে প্ৰাকৃতিৰ সৌন্দৰ্যৰে ভৰপূৰ এইটো অঞ্চল তাৰ সমান্তৰভাৱে যি বনভোজ প্ৰেমী লোকসকল আহিছে বনভোজস্থলী ইয়াতে তেখেতসকলে ভিৰ কৰিছে মোৰ সহযোগে দেখাব আচলতে সকলোৱে নৃত্য কৰি আনন্দত মতলি আহি পৰিছে কাৰণ এটা বছৰ আমাৰ মাজৰ পৰা বিদায় মাগিব আৰু নতুন বছৰ এটা আমাৰ মাজলৈ আহি আছে গতিকে এটা বছৰত পোৱা নোপোৱাৰ হিচাপখিনি লৈ আচলতে যি দুখ বেদনাবোৰ সামৰি তেখেতসকলে নতুন যি বছৰক আদৰা তেখেতসকলে প্ৰস্তুতি চলাইছে আৰু এনেধৰণে এতিয়া এই যি আনন্দ ফূৰ্তি কৰি তেখেতসকলে বনভোজ খোৱা আমি দেখিবলৈ পাইছোঁ আৰু তেখেতসকলে ইয়াতে এনেধৰণে আহি আনন্দ ফূৰ্তি কৰিছে ৰাজ্যখনৰ বিভিন্ন জিলাৰ পৰা লোকসকল ইয়ালৈ আহিছে আৰু যথেষ্ট সংখ্যক গাড়ী বাহন আমি ইয়াতে দেখিবলৈ পাইছোঁ কাৰণ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰত্যেকখন জিলাৰ পৰা লোকসকল ইয়াতে আহি আমি অহা দেখিবলৈ পাইছোঁ গতিকে পোনে পোনে তেখেতসকলৰ পৰা মই মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম তেখেতসকলৰ পৰা কথা পাতিবৰ চেষ্টা কৰিম বাইদেউ পুৰণিক বিদায় দি নতুনক আদৰাৰ প্ৰস্তুতি সকলো দুখবোৰ আঁতৰাই নতুনক আদৰাৰ যিটো প্ৰস্তুতি আনন্দ ফূৰ্তি কৰা দেখি পাইছে আমি এই কলেজৰ পৰা আহিছোঁ আমাৰ গোটেইখিনি ষ্টাফ আজি একেলগে আহিছোঁ আমাৰ পুৰণা 2023 বৰ্ষটো বিদায়ৰ ক্ষণত আৰু নতুন বছৰটো আদৰাৰ প্ৰাক মুহূৰ্তত আমি সকলো একেলগে অলপ ফূৰ্তি কৰিবৰ কাৰণে দৈনন্দিন আমাৰ যিটো ব্যস্ততা সেই ব্যস্ততাৰ মাজৰ পৰা আঁতৰি অলপ ফূৰ্তি কৰিবৰ কাৰণে ওলাই আহিছোঁ বছৰৰ পৰিকল্পনা কিবা আছে নতুন বছৰৰ পৰিকল্পনা মানে বিশেষকৈ আমাৰ যি সমাজৰ যাতে মংগল হওক সকলোৰে আৰু আমাৰ বিশেষকৈ যিহেতু আমি শিক্ষাবৃত্তিৰ লগত জড়িত আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰো যাতে আমি ভাল কৰিব পাৰোঁ আৰু তেনেধৰণে শৈক্ষিক পৰিৱেশটো উন্নত কৰাৰ ওপৰত নিজৰ ধৰণে তেনে পৰিকল্পনা কৰি আগবাঢ়ি যাম নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ মই ইতিমধ্যে কৈছোঁ যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহি ইয়াতে উপস্থিত হৈছে বিভিন্ন শিক্ষানুষ্ঠানৰ পৰাও যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীসকল ইয়াতে আহিছে আৰু আনন্দ ফূৰ্তি কৰি পুৰণি বছৰটোক বিদায় দি নতুনক আদৰিবলৈ তেখেতসকলে প্ৰস্তুতি চলাইছে আৰু সকলোপিনে দেখিবলৈ পোৱা গৈছে সকলোৱে আনন্দত আত্মহাৰা হৈছে আৰু মই সহযোগী সেই দৃশ্য দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ এনেধৰণে আনন্দ ফূৰ্তিত মতলীয়া হৈছে তেখেতসকলে মোৰ সহযোগী দেখুৱাই গৈছে সেই দৃশ্য বনভোজৰ আনন্দ এয়াই বনভোজৰ ফূৰ্তি পুৰণি বছৰক বিদায় দি নতুনক আদৰাৰ প্ৰাকখনত আনন্দ ফূৰ্তিৰে এসাঁজ একেলগে খাবৰ কাৰণে এই অসম মেঘালয় সীমান্তৱৰ্তী অঞ্চলত আহি উপস্থিত হৈছে আৰু আনন্দ ফূৰ্তি কৰি কিছু পল অতিবাহিত কৰিব বিচাৰিছে তেখেতসকলে